নমস্কাৰ মই মনসুন ফুকন মই মোৰ চেনেল প্লেটছ অফ মনসুনলৈ সকলোকে আমন্ত্ৰণ জনালো সকলো ভালে আছে সাগে আজি মানে মই এটা মানে নিৰামিষ ৰেচিপি শেয়াৰ কৰিব ওলাইছো আসলতে এটো মোৰ ভন্টিয়ে বনাই তাই তেতিয়া মোক কৈছিলে যে এটো এনেকে এটো বনাইছো ৰাজমা বিৰিয়ানী এটো নিৰামিষৰ দিনত খাব কাৰণে খুবেই ভাল সেইকাৰণে মই তাই যেতিয়া কৈছিলে মই তাৰপিছতে মই বনালো ঘৰত সঁচাকৈ খুবেই ভাল হয় খাবলৈ তেতিয়া মই সেইকাৰণে ভাবিছোঁ আজি মই সেইটো বনাব ওলাইছোঁ সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগতো মই এইটো শ্বেয়াৰ কৰোঁ যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকে এবাৰ বনাই চাব আগতে যদি ভাল পায় তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু বেল আইকনটো দবাই দিব এতিয়া মই অকমান ৰিফাইন তেল দি ল'ব ওলাইছোঁ লৈ পেলাই ফাৰ্ষ্টতে মই পিঁয়াজ কাটি থৈছোঁ পিঁয়াজখিনি মই ভাজি ল'ম এটা মই সেইকাৰণে অকমান তেলটো বেছিকৈ দিছোঁ কাৰণ বেছিকৈ মানে এই ডাঙৰ হেৰি দি টেবুল স্পুন দি 4 চামুচমান তেল দিছোঁ এতিয়া মই ইয়াতে কাটি থৈ দিছোঁ এইখিনি পিঁয়াজ পিছত দিবৰ কাৰণে ইয়াৰ এইখিনি মই দেখাই দিম এইখিনি পিঁয়াজ মই কাটি থৈছোঁ ইয়াতে বিলাহী এইখিনি পিছত বাৰু মই ফাৰ্ষ্টতে এতিয়া পিঁয়াজখিনি আৰু গাজৰখিনি ভাজি ল'ম আৰু এই কাজু কিচমিচখিনি ভাজি পেলাই উঠাই থৈ দিম মই পিঁয়াজখিনি দি দিলোঁ এইখিনি মই অলপ ভাজিম অলপ ৰঙাকৈ ভাজিম ইয়াৰে অকণমান মই তৰকাৰীত দিম আৰু অকণমান মই পিছত ভাতৰ ওপৰত দি দিম এইখিনি মই 5 মিনিটমান ভাজিলোঁ ভাজি পেলাই মই এইখিনি এতিয়া উঠাই দিব ওলাইছোঁ এইখিনি মই ৰাজমাহ লৈছোঁ ৰাজমাহ মই ইয়াতে কিমান হ'ব চাগে 150 গ্ৰামমান হ'ব এই টেমাটোৰে মই এক টেমা ৰাজমাহ লৈছোঁ আৰু তাৰপিছত মই ৰাজমাহখিনি 3টা আলু দুফাল কৰি পেলাই নিমখ অলপ দি সিজাই লৈছোঁ এতিয়া সিজাই পেলাই মই উঠাই থৈছোঁ পানীখিনি বেলেগে থৈছোঁ ৰাজমাহটো বেলেগে থৈছোঁ এতিয়া মই এই আলু কেটুকুৰা যিখিনি তেল আছিলে পিঁয়াজ ভাজা সেই পিঁয়াজ ভাজা তেলতে অকণমানকৈ ভাজি ল'ম আলু কেটুকুৰ ভাজোতে মই ইয়াতে অকণমান জলকীয়া গুড়া দি দিওঁ যাতে এইটো ৰংটো আহে এইটো কাশ্মীৰী জলকীয়া গুড়া সেইকাৰণে জ্বলা নহয় অকণমান ৰংটোৰ কাৰণে একদম অকণমান 1 পিঞ্চ দি দিছোঁ এই আলুখিনি হৈ গৈছে ভাজা মই আলুখিনি এতিয়া উঠাই দিওঁ অলপ ৰঙা হৈ গ'ল সিদ্ধটো হৈয়ে আছিলে খালি মই ভাঙি নাযাবৰ কাৰণে পিছত অকণমান ভাজি দিছোঁ মই ইয়াতে 2টা ইলাচি এটা ডালচেনি আৰু কেইটামান লং দি দিছোঁ ইলাচি কেইটা মই অলপ ফালি দিছোঁ গোন্ধৰ কাৰণে এতিয়া তেলতে দি দিওঁ সেই একেখিনি তেলতে দি দিছোঁ ইয়াতে এটা পিঁয়াজ আছে এই পিঁয়াজখিনি মই গ্ৰেটাৰত মাৰি লৈছিলোঁ লৈ পেলাই সেই এটা সৰু পিঁয়াজ মিডিয়াম সাইজৰ পিঁয়াজ সেইটো মাৰি লৈছোঁ সেইটো এতিয়া এই তেলতে মই দি দিম ইয়াতে মই এটা বিলাহী কাটি থৈছোঁ এই এটা সৰু বিলাহী এই বিলাহীটো মই দি দিছোঁ আৰু লগতে মই ইয়াতে 1 চামুচ আদা এখন চামুচৰে 1 চামুচ আদা আৰু 1 চামুচতকৈ অকণমান বেছি 1.5 চামুচ নহৰু
পিছা দি দিছোঁ 1 চামুচ আদা আৰু এই চামুচৰে আৰু 1.5 চামুচ নহৰু পিছা অলপমান ঢাকি দিছোঁ এইখিনি সোনকালে গল খাবৰ কাৰণে মই এতিয়া আধা চামুচ ইয়াত হালধি দিলোঁ একে পৰিমাণতে আধা চামুচ মই জলকীয়া গুড়া দিলোঁ আধা চামুচ ধনিয়া গুড়া দিলোঁ আৰু আধা চামুচ গোলমৰিচৰ গুড়া দিলোঁ দি পেলাই মই এইখিনি আকৌ লৰাই লওঁ এইখিনি শুকাই গৈছে মই একেটা তেলতে বনাই আছোঁ অথনি ফাৰ্ষ্টতে যিটো তেল দিছিলোঁ সেই তেলতে বনাই আছোঁ অকণমান মই ইয়াতে পানী দি দিম যাতে মছলাখিনি পুৰি নাযায় এতিয়া মই সিজাই থোৱা যিখিনি ৰাজমা আছিলে এই ৰাজমাখিনি ইয়াতে দি দিম এতিয়া মই ইয়াতে মই যে পিঁয়াজ যিখিনি ভাজি থৈছিলোঁ এই পিঁয়াজখিনিৰ পৰা অকণমান পিঁয়াজ মই ইয়াতে দি দিম বাকীখিনি মই থৈ দিম পিছত ভাতৰ ওপৰত দিবৰ কাৰণে একদম অকণমান পৰিমাণত কাৰণ ইয়াতে দিছোঁৱে মই এটা পিঁয়াজ অকণমান ইয়াতে দি দিছোঁ কাৰণ গোন্ধ এটা আহে তেতিয়া মই এইখিনি নিমখ দিলোঁ অথনি কাৰণ নিমখ দিয়াই আছিলে সেইকাৰণে মই এইখিনি নিমখ দিলোঁ ইয়াতে 1 চামুচ দিলোঁ এইখিনি মই মছলা সতে ভালকৈ ভাজ খোৱা হৈ গ'ল এতিয়া মই যিখিনি সিজোৱা পানী আছিলে সিজাই থোৱা পানীখিনিও ইয়াতে দি দিম মই ঢাকনা লগাই দিম ঢাকনা লগাই দিয়াৰ আগতে মই একদম অকণমান আধা চামুচতকৈও কম 4/1 চামুচ চেনি দি দিছোঁ এতিয়া মই এইখিনি উতলক মই ঢাকনাখন অকণমান লগাই দিওঁ তো 10 মিনিটমান থওঁ ইয়াতে ভালকৈ মিক্স হৈ চব হেৰি হওক তাৰপিছত মই এইখিনি কৰিম মানে মোৰ ৰাজমা হৈছে আৰু এই ৰাজমাহত যিবোৰ মই লং ইলাচি সেইখিনি দালচেনি দিছিলোঁ সেইখিনি যিমানখিনি পাৰোঁ মই এয়া এনেকৈ উঠাই থৈ দিলোঁ নহ'লে এইবিলাক মুখত গ'লে পিছত বেয়া লাগে সেইকাৰণে মই এইখিনি উঠাই দিলোঁ এইখিনি আৰু হ'ব আৰু এতিয়া আৰু এইফালে মই ভাত অলপ সিজাই থৈ দিছিলোঁ ভাতটো মই অকণমান টানকৈ সিজাইছোঁ ইয়াতে মই অকণমান নিমখ দিছোঁ আৰু পানী দি পেলাই খালি সিজাই থৈ দিছোঁ ৰাজমাহ মই যিটো কাপেদি 1 কাপ লৈছিলোঁ চাউল সেইটো কাপেদি মই 1.5 কাপ লৈছোঁ লৈ পেলাই এইখিনি সিজাই পেলাই থৈ দিছোঁ সেইটো অলপ ফেনৰ তলত থৈ দিছোঁ যাতে ভাতটো ঠাণ্ডা হৈ যায়গৈ এইফালে মোৰ ৰাজমাহ হৈয়ে গৈছে মই এতিয়া ঠিক কৰিম আৰু বস্তুখিনি এতিয়া মই এই পটটোতে ডবত দিম এইখিনি মোৰ হৈ গ'ল ভাতটো ৰেডি আছে সেইকাৰণে মই এইটোত অকণমান ঘি লগাই ল'লোঁ ঘি অকণমান ব্ৰাছ কৰি লৈছোঁ এতিয়া মই ইয়াতে ৰাজমাহখিনি দিম এতিয়া মই ইয়াতে ৰাজমাহখিনি দি দিলোঁ ৰাজমাহখিনি মই বহলাই ল'লোঁ এনেকৈ এতিয়া ইয়াৰ ওপৰত মই ভাতখিনি দি দিম এতিয়া মই ইয়াতে আলু যিখিনি ভাজি থৈছিলোঁ সেই আলুখিনি দি দিছোঁ এইখিনি মই এতিয়া আলুখিনি দিয়া হৈ গ'ল চাৰিওফালে মই এনেকৈ আলুখিনি দি দিলোঁ এতিয়া মই ইয়াতে যিখিনি গাজৰ আৰু হেৰি কাটি থৈছিলোঁ গাজৰ আৰু কাজু কিচমিচ ভাজি থৈছিলোঁ সেইখিনি দি দিছোঁ গোটেইখিনি দি দিম পিঁয়াজখিনিও দি দিম চবফালে খিচৰিত হোৱাকৈ দি দিছোঁ আৰু লাষ্টত মই কেইটামান লং ইলাচি দালচেনি থৈ দিছোঁ ইলাচি কেইটা মই ফালি ফালি লৈছোঁ বেছি নাই 4টা ইলাচি অকল গোন্ধৰ কাৰণে দিছোঁ অকণ অকণ সৰু সৰু দালচেনি 3 টুকুৰ আৰু অকণমান লং কেইটামান আৰু মই এতিয়া ইয়াতে
1 চামুচ ঘি দি দিম 1 চামুচ নহয় 2 চামুচ মানে দিওঁ যে ভাল হ'ব খাবলৈ এখন সৰু চামুচখন দি 1.5 চামুচ ঘি দিছোঁ মই এইটো বন্ধ কৰি দিলোঁ এইটো এখনৰ ওপৰত মোৰ ফুটা নাই সেইকাৰণে এইটো এনেকৈ থৈ দিলোঁ এতিয়া মই গেছৰ ওপৰত এখন তাৱা পাতি ল'লোঁ তাৱাখন পাতি পেলাই যিখিনি মই এইখিনি ভাতখিনি ইয়াতে ভৰাই থৈ দিছোঁ সেইখিনি মই ইয়াতে তাৱাখনৰ ওপৰত দি দিম নহ'লে পূৰা ডাইৰেক্ট জুইত দিলে পুৰি যাব তলফালৰ পৰা সেইকাৰণে এইখিনি মই 10 মিনিটৰ কাৰণে এনেকৈ থৈ দিম যাতে ইয়াৰে হেৰি হৈ এইখিনি গৰম হৈ ঘিখিনিও গলি পূৰা ভাপটো হৈ যায় কোনে বস্তুখিনিটো হৈয়ে আছে এইটো 10 মিনিটৰ কাৰণে থৈ দিম এতিয়া এই মোৰ 10 মিনিট হৈ গ'ল মই গেছটো বন্ধ কৰি দিলোঁ এতিয়া মই ঢাকনখন উঠাই দেখাম এইটো ধুনীয়া গুণ আহিছে খুব ধুনীয়া গোন্ধাইছে এতিয়া মই এইখিনি উলাই সাৰ্ভ কৰি আপোনালোকক দেখাম এইটো মোৰ ৰেডি হৈ গ'ল এইটো বিৰিয়ানী আৰু এইটো মোৰ অনিয়ন অলপ পিয়াজ মিহিকে কুটি পেলাই এইটো অকমান ৰাইতা বনাই লৈছোঁ নিৰামিষ এইটো দুটা বস্তুৰ কম্বিনেশ্যন ভাল হয় কাৰণ আজিটো এনেও নিৰামিষে যেতিয়া তো ৰাজমা বিৰিয়ানী এটা আপোনালোকে এবাৰ ট্ৰাই কৰিব এইটো খুব ধুনীয়া হয় নিৰামিষৰ দিনাখন বিশেষকৈ খাই পেলাই বিৰাট ভাল লাগিব তেতিয়ালে আজিলে আহোঁ